नमस्कार आफ्टरनून एक्सप्रेस स्वागत जाना स्टुडियोत मैं मौसुमी शर्मा बरुआ आहक प्रथम एक ब्रेकिंग न्यूज टीएमसीएच द्वितीयजन कोरोना आक्रांत मृत्यु मृत लोक रंगा चकुआर दिलीप दास तेजपुर मासगांव घर दिलीप दासर एक पर्यत शोणितपुर दुजन कोरोना आक्रांत हो मृत्यु टीएमसीएच द्वितीयजन कोरोना आक्रांत मृत्यु मृत लोक रंगा चकुआर दिलीप दास तेजपुर मासगांव घर दिलीप दासर एक पर्यत शोणितपुर दुजन कोरोना आक्रांत हो मृत्यु मराणर समीपर बुही खुआंग कोविड आक्रांत महिला मृत्यु मृत महिला नाम रेवती हजरीका शुक्रबारे मराण टिल एफ आर यूत कोविड परीक्षा चिनाक्त महिला आज घरते मृत्यु हो आक्रांत महिला मराणर समीपर बुही खुआंग कोविड आक्रांत महिला मृत्यु मृत महिला नाम रेवती हजरीका शुक्रबारे मराण टिल एफ आर यूत कोविड परीक्षा चिनाक्त महिला आज घरते मृत्यु है आक्रांत महिला सचलत सदौ केब मजदूर संघर प्रतिबाद ओला उबेर करपक्ष गाड़ी मालिकर पर 40% धन करतण विरुदे सरकारक व्यवस्था ग्रहण कर दबी ओला उबेर करपक्ष चालक भैक्सर व्यवस्था यह पर्यत नक क्षोभ सदौ केब मजदूर संघर निश्चित विपदर उमान पायो पेटर टाउनत केब चलिया हा मंत्य संघर सरकार परिवहन विभाग एक क्षेत्र नीरव भूमिका ग्रहण कर संघर बहिरागत यह बणिक गोष्ठर चालक उद्धार कर निजाबिया सरकार एप खोलार आहान कलो आम करोनार सहित सहबागल कंडिशन से आज आम कम्पेनी दूटा भैक्सिन दियार व्यवस्था लगे जनेक एक सुविधा कर दिए ना गाड़ी सेनिटाइज कर व्यवस्था लगे सेनिटाइज करा ना तथा आम निश्चित विपद उमान पायो आम कामगिया कारण आम चल रास्ता आम ऊर एक बारे ना इतना ओलाउबेर नाम जी व्यक्तिगत प्रतिष्ठान दूटा ये दूटा आज आम त्रिशर चल्लिस टका पर्यटन काटि यह समय तो यह समय आम अलग सहारि दी लगे जीतु आम एमप्लय है ऊर निजे गोटे धन टका पैसा इनभेस्ट कर पे गाड़ी एन किसूँ आम सामान्यतम सहयोग कर विपरीते लुंठन तो बढ़ाई गई से और सरकार जी विभाग विभाग करपक्ष एकदम निमात भूमिका पालन करें विभिन्न समय प्रतिबाद सब्यस्त करी सरकार ऊर लिखित रूपे दूँ कमारती व्यवस्था करा ना महानगर नुनमाटी हाईस्कुल दुगराकी शिक्षयित्री देहत धरा परिल कोरोना वायरस कोरोना आक्रांत दुगराकी शिक्षयित्री विद्यालय कर्मरत अवस्थाते आसिल किसुदिन धरी सर्दी जर और काहत भुगी आसिल शिक्षयित्री दुगराकी कोविड परीक्षार अंतत पजिटिव उलाल शिक्षयित्री दुगराकीर देहत उल्लेख जे विद्यालय एगराकी शिक्षयित्रीये चारिदिन पूर्वे कोविड भैक्सिन लैछिल जदिओ भैक्सिन लोवार पिछते तेओर देहत कोविड पजिटिव धरा पड़े शिक्षयित्री दुगराकी स्कूलर छात्र छात्रीर लगते बहुकेइजन लोकर संस्पर्श विद्यालय शिक्षयित्री देहत कोरोना पजिटिव उलवार लगे लगे आज शनिवार दिन सम्पूर्ण रूपे पाठदान बंध हो परिल नुनमाटी हाईस्कुल कल स्कूल बंध आ लाल घूरी जब दी मैं जान तो अलग देरी दूजों देहत पासे बोले इगत पूर्व तो बोले एगी देहत पासी और इतना बोले भैक्सिन लगे पीछे बोले पासे बोले मैं गम ना कि स्कूल बंध दी आज सेनिटाइज करनीटाइज आज आज मैं लाल मैं माना सोमवार कि खुल निकी सोमवार खुल क्यों और बाकी बिलाक मानु जिखिनि संस्पर्श आइसिल जिखिनि लोक और संस्पर्श आइसिल से बिलाक मानुर अल भय लगा लगा निसना होइसिने नै भय लागिसिने नै माने अल खन्दे सबुरे होइसि
এনে হেৰি ক্ষেত্ৰত নাই এইজনৰ কাৰণে শুনা পায় কিন্তু নাহিলেও নহয় না আৰু মহিলাগৰাকী ভেকচিন লৈছিল বোলে শিক্ষয়িত্ৰীগৰাকী আগত ইয়াৰ কেইদিনমান আগতে বোলে মই বিশেষ গম নাপাওঁ কিন্তু আজি স্কুল বন্ধ স্কুল চেনিটাইজ কৰাৰ কাৰণে তাৰমানে আজি বন্ধ দিছে দৰং জিলাত এশৰ ঘৰ অতিক্ৰম কৰিছে কৰোণা আক্ৰান্তৰ সংখ্যা লগে লগে বলবৎ হৈছে নতুন এছঅপি নতুন এছঅপিৰ মতে বিয়াৰ এশজন লোক আহিব পাৰিব চৰকাৰী নিৰ্দেশনাৰ পিছতে সমস্যাত পৰিছে বিয়া ঘৰীয়া সকলোৱে মাস্ক পৰিধান কৰি আহিছে বিয়ালৈ চিপাঝাৰৰ হাজৰিকা পাৰা বৰুৱা চুবুৰীত বিয়া খাবলৈ আহি ১৭জন কৰোণাত আক্ৰান্ত হোৱাৰ সন্দেহ কৰিছে আৰু এই সংক্ৰান্তত আমাক অধিক তথ্য জনাব মংগলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই নৱজ্যোতি মহন্ত অধিক তথ্য কি আছে নিশ্চয়কৈ মৌচুমী যিহেতু ৰাজ্যত এতিয়া কৰোণা আক্ৰান্ত সংখ্যা ক্ৰমাৎ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে দৰং জিলাতো এতিয়া 266গৰাকী লোক আক্ৰান্ত হৈছে কৰোণাত আৰু যিহেতু জিলাখনত এশৰ ঘৰ পাৰ কৰিছে কৰোণা আক্ৰান্ত সংখ্যা তেনে সময়তে নতুন যি এছঅপি চৰকাৰে ঘোষণা কৰিছে এই এছঅপিৰ মতে এতিয়া সকলো নিয়ম নিৰ্দেশনা মতে কাম চলি আছে আৰু যি বিয়া সভাসমূহতো যি এশতকৈ বেছি লোক থাকিব নোৱাৰিব নে যি নিৰ্দেশনা আছে এই নিৰ্দেশনাসমূহে কিন্তু বিয়া ঘৰীয়াক কিছু সমস্যাত পেলাইছে কাৰণ তেওঁলোকে প্ৰায় এমাহ দুমাহ ধৰি বিয়াৰ আয়োজন চলাইছে তেনে সময়তে বিয়া আয়োজন কৰিছে হঠাৎ এছঅপি ঘোষণা কৰাৰ লগে লগে তেনে সময়তে কিন্তু এই সমস্যাৰ মাজেৰে তেওঁলোকে বিয়া অনুষ্ঠিত কৰিছে কিন্তু বিয়া ঘৰত দেখিবলৈ পোৱা গৈছে যে অধিকাংশ লোকেই সকলো লোকে বুলি ক'লে ভুল নোহোৱা নহ'ব সকলো লোকেই মাস্ক পৰিধান কৰি আহিছে আৰু বিয়া ঘৰীয়া লোকসকলে হাতত চেনিটাইজাৰ লৈ আছে তেওঁলোকে যিসকল লোক আহিছে তেওঁলোকক হাত চেনিটাইজ কৰিছে কৰি তেওঁলোকক বিয়া ঘৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আমি দেখুৱাইছোঁ মঙলদৈ কৰিম চকৰ এখন বিয়া ঘৰীয়া দৃশ্য আৰু বিয়া ঘৰৰ দৃশ্য এই ধৰণে সম্পূৰ্ণ কোভিড যি নিয়ম নতুন এছঅপি এই এছঅপিৰ মতে তেওঁলোকে বিয়া অনুষ্ঠিত কৰিছে বিয়া ঘৰীয়া লোক আছে তেওঁলোকৰ কথা পাতি যত্ন কৰিম যিহেতু বহুদিনৰ পৰা বিয়াৰ আয়োজন চলাই আজিও বিয়া অনুষ্ঠিত হ'ল কিন্তু যথেষ্ট নিয়মৰ মাজত পাতিব লগা হৈছে অসুবিধাত পৰিছে আপোনালোক হয় যথেষ্ট অসুবিধাত পৰিছোঁ আমি আমাৰ জানুৱাৰীত যি একচুৱেলি বিয়াখন ঠিক হৈছিলে বহাগৰ 9 তাৰিখ 10 তাৰিখ ইংৰাজী 24 তাৰিখত আমি সম্পূৰ্ণৰূপে সাজু হৈ উঠিছিলোঁ আমি সপোনতো ভবা নাছিলোঁ যে এনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'ম তথাপিও যেতিয়া এইটো দুৰাৰোগ্য ব্যাধিয়ে আমাৰ মাজত আহিছে আমি প্ৰশাসনৰ নিৰ্দেশ মৰ্মে সীমিত সংখ্যক মানুহে আমাৰ বিবাহখন অনুষ্ঠিত কৰিব ওলাইছোঁ যিহেতু ইয়াত জড়িত হৈ আছে এখন বৃহৎ সমাজৰ লগতে এইটো এটা দুৰাৰোগ্য ব্যাধিৰ কাৰণে আমি যিমান প্ৰটকল মানি চলিব পাৰি সিমানখিনি আমি যিমান পাৰি তেওঁলোকে মানি চলিছে আমি ইয়াৰ লগতে ক'ব লাগিব যে দৰং জিলাৰ যি হাজৰিকা পাৰা অঞ্চল চিপাঝাৰ এই হাজৰিকা পাৰা অঞ্চলত যোৱাকালি এখন বিয়াৰ পৰা প্ৰায় 17জন লোক কভিড আক্ৰান্ত হোৱাৰ সন্দেহ কৰিছে সংক্ৰমণ হোৱাৰ সন্দেহ কৰিছে আমি কইনাৰ মাতৃ আছে তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিম যিহেতু যথেষ্ট কষ্ট কৰি তেওঁ বিয়াৰ আপোনাৰ এনেকৈ আহিব পাৰি বিয়াৰ আয়োজন চলাইছে সমস্যা হৈছে কভিড নিয়ম পালন কৰিব লগা হৈছে আৰু যিমান লোক আহিব লগা আছিল সেই ধৰণৰ লোক আহিব পৰা নাই আমিতো আগতেই মানে মানুহ চানুহ মতা হৈ গৈছিলে পাৰ্মিশ্যনো ললোঁ ডি চি ছাৰৰ কিন্তু এতিয়া ধৰি লওক 600মান মানুহ মতা হৈ গৈছিলে কিন্তু এতিয়া মানে এই হেৰি এনেকুৱা হেৰি হোৱাৰ কাৰণে চিটুৱেশ্যনত মানুহে এতিয়া অলপ 200মান মানুহ আছে কিন্তু একেলগে হোৱা নাই মানুহখিনি মানে বহুত কাপলীয়া ধৰণে হৈছে বেয়াও লাগিছে লাষ্টৰ বিয়া আছিলে আৰু এইখন হেৰেঙা পৰিৱেশ বিয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ কইনাৰ লগত আমি কথা পাতিম প্ৰথমতে দেখুৱাইছোঁ কইনাই মাস্ক পৰিধান কৰি তেওঁ বহি আছে আৰু কৈছোঁ ইতিমধ্যে সকলো লোকে মাস্ক পৰিধান কৰি তেওঁলোকে যি বিয়াত আহিছে আমি কইনাৰ ওচৰলৈকে যাম যিহেতু বিয়াৰ কাৰণে এতিয়া যথেষ্ট নিয়ম পালন কৰি বিয়া অনুষ্ঠিত কৰিব লগা হৈছে সমস্যা হৈছে অসুবিধা হৈছে হয় যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছোঁ তথাপিতো আমাৰ চেনিটাইজাৰ আৰু মানে হেৰি ৰখা হৈছে হেণ্ডৱাশ্ব ৰখা হৈছে পানী ৰখা হৈছে গেটত তাৰপিছত যিখিনি আমাৰ মানে অৰ্ডাৰ দিয়া হৈছে তেনেকৈ ৰাখিছোঁ হয় নিয়ম মানা হৈছে মাস্ক পৰিধান কৰি আহিব লাগিব সকলোকে জনাই দিয়া হৈছে যিমান মানুহ আহিব লগা আছিল সেই মানুহ আহিছেনে আপোনালোকে নিমন্ত্ৰণ দিয়া আটাইখিনি মানুহ অহা নাই এতিয়ালৈকে যিহেতু জনোৱা হৈছিল যে 100 মানুহে আহিব পাৰে গতিকে তেনেকুৱাকে আহে যথেষ্ট ভয় লাগি আছে যিহেতু এনেকুৱা এটা
ব্যাধি পৃথিবীরে অসুখ এটা যেহেতু গতি ভয় বহুত লাগে আছে যাকালি একটা খবর আছে যে হাজরিকাপুর অঞ্চল এজন এখন ঘর বিয়ার পর সংক্রমণ হওয়া সন্দেহ করেছে 17 জন লোকর এই এই ভয়টা আপনার মাজত আছে হয় আছে যথেষ্ট আছে সেইকারণে আমার মানে যিনি পড়া হয় সকলকে মাস্ক পরিধান করে থাকবে দিয়া হয়েছে স্যানিটাইজার দিয়ে থাকা হয়েছে নিশ্চয়কৈ এই ধৰণৰ তেওঁলোকৰ ব্যৱস্থা মাস্ক তেওঁলোকে পৰিধান কৰি আছে চেনিটাইজাৰ যি দিয়া যি প্ৰতিজন লোকক চেনিটাইজ কৰিছে হাত চেনিটাইজ কৰি তেওঁলোকে প্ৰৱেশ কৰিব দিয়া হৈছে আৰু আমি কৈছোঁ যিহেতু দৰং জিলাত 266 গৰাকী লোক এতিয়া কৰোণাত আক্ৰান্ত হৈ আছে চিকিৎসাধীন হৈ আছে তাৰ ভিতৰত আমি যদি কওঁ অধিকাংশ লোকেই হোম আইচলেশ্যনত আছে ইয়াৰ লগতে আমি ইতিমধ্যে কৈছোঁ যে দৰং জিলাৰ চিপাঝাৰত হাজৰিকাপাৰত এখন বিয়াৰ পৰা 17 জন লোক সংক্ৰমণ হোৱাৰ আশংকা কৰিছে স্বাস্থ্য বিভাগৰ লোক এটা কৈছে প্ৰতিজন লোকক কোভিড পৰীক্ষা কৰিছে কোভিড টেষ্ট কৰিছে ধন্যবাদ জনাইছোঁ নৱজ্যোতি মহন্ত এয়া এখন বিবাহ অনুষ্ঠানৰ দৃশ্য আমাক পোনপটীয়াকৈ দেখুৱালে আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই যিহেতু বিবাহৰ বাবে SOP জাৰি কৰা হৈছে আৰু সেই SOPৰ বাবে এতিয়া বিবাহ অনুষ্ঠানত এইদৰে মানুহৰ বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ গহপুৰৰ 93টা পৰিয়াললৈ ঘৰ খালী কৰাৰ জাননী ৰাজহ চক্ৰৰ কাৰ্যালয়ৰ পৰা জাননী প্ৰেৰণ গহপুৰৰ দক্ষিণ বৰঘুলিৰ 93টা পৰিয়ালৰ নিৰ্দেশ জাননী লাভ কৰি প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদ ৰাইজৰ গহপুৰৰ 93টা পৰিয়াললৈ ঘৰ খালী কৰাৰ জাননী ৰাজহ চক্ৰৰ কাৰ্যালয়ৰ পৰা জাননী প্ৰেৰণ কৰা হৈছে গহপুৰৰ দক্ষিণ বৰঘুলিৰ 93টা পৰিয়াললৈ নিৰ্দেশ দিয়া হৈছে জাননী লাভ কৰি প্ৰশাসনৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ক্ষুব্ধিত ৰাইজে এই দৃশ্য গহপুৰৰ তেজপুৰৰ পৰা আমি 72 চনৰ পৰা অহা যোৱা কৰি ইয়াত মানে আমাৰ 17 ঘৰ মানুহে ইয়াত মানে সবাস কৰিছিলে আৰু সেই 17 ঘৰ মানুহে আমি কেচ খেলিছিলোঁ কেচত আমাৰ মানে হেৰি হ'ল জিকা হ'ল তাৰ তাৰ প্ৰমাণ পত্ৰ আছে দাবী জনাইছোঁ যে এই ভূমিপুত্ৰ লোকসকলক তেওঁলোকে এটা সুব্যৱস্থা কৰি দিব লাগে ইয়াৰ মাটি ইয়াৰে মানুহ ইয়াতে থাকিবলৈ দিব লাগে মানুহ মাৰি অফিচ নহয় অফিচৰ বাবেহে মানুহ গতিকে এই মানুহখিনি এটা ভাল ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি দাবী জনাইছোঁ পুনৰ কোভিড হাস্পতাললৈ ৰূপান্তৰ কৰা হ'ব জাগীৰোডৰ নগাঁও কাগজ কলস্থিত চিকিৎসালয়খন শনিবাৰে চিকিৎসালয়খন পৰিদৰ্শন কৰি এই মন্তব্য কৰে পীয়ুষ হাজৰিকাই ৰাজ্যত দ্ৰুতগতিত কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিগত বৰ্ষত কোভিড চিকিৎসালয় হিচাপে ব্যৱহাৰ কৰা চিকিৎসালয়খন সম্প্ৰতি ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ অধীনত চলি আছে অহা এসপ্তাহৰ ভিতৰত এই চিকিৎসালয়খনত ৰখা হ'ব কোভিড আক্ৰান্ত ৰোগীক সকলোকে কোভিড প্ৰটকল মানি চলিবলৈ আহ্বান জনায় আমি কোভিড হস্পিটেল হিসাবে ব্যবহার করেছিল যাওয়া বছর যেটা কোভিডর পিক সময় আসে আর এটা এখন হসপিটাল নিয়মিতভাবে চলি আছে NHM আন্ডারত এই হসপিটালখন নিয়মিতভাবে চলি আছে এটা যেহেতু কোভিডর প্রকোপ আকো বৃদ্ধি হয়েছে এই হসপিটালখন আকো আমি কোভিডলৈকে লৈ যাম 100 মান পেসেন্ট ইয়াত থাকিব পাৰিব আৰু যোৱাবাৰো আছিলে যোৱাবাৰ প্ৰায় 90 জন পেচেণ্ট ইয়াত আছিলে গতিকে 100 জন পেচেণ্টৰ এখন হস্পিটেল কোভিডৰ কাৰণে আকৌ আমি সাজু কৰিছোঁ এসপ্তাহৰ ভিতৰত সাজু হৈ যাব এতিয়ালৈকে হস্পিটেলত বেডৰ অভাৱ হোৱা নাই আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত মাত্ৰ 40 জন মানুহে হস্পিটেলত আছে বাকীখিনি হোম আইচলেশ্যনত আছে গুৱাহাটী আমাৰ মেডিকেল আমাৰ চিভিল হস্পিটেল আছে আমাৰ দলংঘাটত আছে আমাৰ লাহৰিঘাটতো আছে গতিকে এইখনো হ'ব নগাঁৱত আৰক্ষীৰ জালত 3 হত্যাকাৰী পুৰণি গুদামৰ যুৱক নয়নজ্যোতি গায়নৰ হত্যাকাৰী গ্ৰেপ্তাৰ কলিয়াবৰ মহকুমা আৰক্ষী বিষয়াই গ্ৰেপ্তাৰ কৰে 3 হত্যাকাৰীক 5 মাৰ্চত নৱজ্যোতিক হত্যা কৰি টুকুৰা টুকুৰকৈ মৃতদেহ পেলাই থৈছিল বোকাজানত নৱজ্যোতিৰ ছুইফ্ট ডিজায়াৰ গাড়ী ভাড়ালৈ নি কৰিছিল হত্যা হত্যাকাণ্ডত জড়িত নৱজ্যোতিৰ গাঁৱৰে যুৱক কেশৱ গায়ন আন 2 হত্যাকাৰী তেজপুৰৰ দীপাংকৰ কোচ আৰু চামগুৰিৰ মিণ্টু বৰা দীপাংকৰ কোচ অৱসৰপ্ৰাপ্ত SSBৰ জোৱান দীপাংকৰ বহুদিন ধৰি ডিমাপুৰৰ গাড়ী চুৰিৰ চক্ৰৰ সৈতে জড়িত বিভিন্ন জেগাত তেওঁলোকে যাওঁতে আমি CCTV ফুটেজ আমি কালেক্ট কৰিছিলোঁ তেওঁলোকে এটা মৰঙি অঞ্চলত গোলাঘাটৰ পেট্ৰল পাম্পত তেল ভৰাইছিলে কাৰণ কলিয়াবৰ তিনিআলিতেই তেখেতক বেহুচ কৰা হৈছিলে নৱজ্যোতি গায়নক ঔষধ খুৱাই আৰু তাত এটা পেট্ৰল পাম্পত তেওঁলোকে তেল ভৰাইছিলে তেল ভৰাওঁতে গাড়ীখনৰ ভিতৰত যিহেতু নৱজ্যোতি গায়নক তেওঁলোকে বেহুচ কৰি ৰাখিছিলেই আৰু মূল যিজন আছামী দীপংকৰ কোচে আমি
সেই ফটোত দেখা পাইছিলোঁ এই টি শ্বাৰ্টটো পিন্ধি আছিলে আৰু কালি আমি এই টি শ্বাৰ্টটো উদ্ধাৰ কৰিবলৈ আমি সক্ষম। করোনাক লৈ মন্ত্রী হিমন্ত বিশ্ব শর্মা বর্তমানের আন্তঃগাঁথনিরে রাজ্য সাত দিনলৈ কোনো সমস্যা নাই। যাকালিলে রাজ্য 2 লাখ ভ্যাকসিন আছিল, আজি এই মুহূর্তত 4 লাখ ভ্যাকসিন মজুত হয়েছে আর 3 লাখ ভ্যাকসিন আহিব অচিরে। রাজ্য দৈনিক প্রয়োজন 60,000 ভ্যাকসিনের। কোভিড কেয়ার সেন্টার সন্মুখত থাকিব ক্যান্টিন, ক্যান্টিনত কোভিড রোগীয়ে খাব পাৰিব খাদ্য, দৈনিক 300 টকা দি লাভ করব খাদ্য আর পানি। পেচেণ্টৰ বিপৰীতে আমি 300 টকাকৈ দিনে দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। সেই 300 টকাৰ ভিতৰতে জিলা উপায়ুক্তসকলে তেওঁলোকৰ ব্ৰেকফাষ্ট, লাঞ্চ, ইভিনিং টি আৰু ডিনাৰ আৰু 1 লিটাৰ পানীলৈকে ব্যৱস্থা কৰিব লাগিব। প্ৰতিটো কোভিড কেয়াৰ চেণ্টাৰৰ সন্মুখত এখন কেণ্টিন থাকিব, যাতে প্ৰয়োজন অনুসৰি কোনোবাই অতিৰিক্ত বস্তু কিনিব খুজিলেও কিনিব পাৰিব। তাৰ উপৰিও জেনেৰেলি আমাৰ অসমত বা গুৱাহাটীত হস্পিটাল বেডৰ এভেইলেবিলিটি লৈ আমি আলোচনা কৰোঁ আৰু মই ভাবোঁ যে অহা 7 দিনলৈকে স্থিতি সন্তোষজনক হৈ থাকিব। 1 তাৰিখৰ পৰা ভেকচিনৰ অনুমতি হ'ব, কিন্তু ভেকচিন আহিও পাব লাগিব। এতিয়া যিমান দূৰ মই জানো 28 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেশ্যন হ'ব, সেই বিষয়ে অহাকালি আমি ভাৰত চৰকাৰৰ পৰা নিৰ্দেশ পাম। 28 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত ৰেজিষ্ট্ৰেশ্যনৰ সংখ্যা কোন ৰাজ্যত কিমানে ৰেজিষ্টাৰ কৰিলে সিমান ভেকচিন কিনিবৰ কাৰণে তেখেতসকলে অনুমতি দিব। অৰ্থাৎ সাধাৰণ লোকে 1 তাৰিখৰ পৰা ভেকচিন নাপাব, 28 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেশ্যন হ'ব। শ্ৰীৰামপুৰত সমস্যা আছে, শ্ৰীৰামপুৰত যদি আপুনি ট্ৰাক ড্ৰাইভাৰক চেক কৰে তেতিয়াহ'লে তাতে ট্ৰাক লাইন হৈ যাব পজিটিভ হোৱা আৰু তাতে এচেনচিয়েল কমোডিটিজ আহে, গতিকে তাত যদি আপুনি ট্ৰাক ৰখাই দিয়ে গুৱাহাটীতো খাদ্যৰ নাটনি হৈ যাব। সেইকাৰণে ট্ৰাক ড্ৰাইভাৰৰ ক্ষেত্ৰত আমাৰ নিৰ্দেশটো হ'ল যে যিখন পাৰ্কিং লটত ফাইনেলি ট্ৰাকখন ৰখে তাতেহে আপোনালোকে টেষ্ট কৰিব, যাতে ট্ৰাকখন ৰাস্তাত ৰখি নাযায়। ধৰক কোনোবা এখনে মেডিচিন লোৱা ট্ৰাক আহি আছে, ড্ৰাইভাৰজন পজিটিভ হৈ গ'ল, আমি হস্পিটেলত লৈ আহিলোঁ, এতিয়া শ্ৰীৰামপুৰৰ পৰা ট্ৰাকখন কোনে চলাই লৈ আহিব? গতিকে কথাবোৰ ভবাৰ দৰে সহজ নহয়। সেইকাৰণে আমি নিৰ্দেশ দিছোঁ যে ট্ৰাকখন আহি যেতিয়া বেলতলাৰ পাৰ্কিং লট পাব তেতিয়াহে টেষ্ট কৰিব, যাতে গুৱাহাটীত ঔষধ আদিৰ বা অসমত ঔষধ আদিৰ নাটনি নহয়। কিন্তু যিবিলাক প্ৰাইভেট ভেহিকল শ্ৰীৰামপুৰ বক্সিহাটেদি আহিছে তেওঁলোকৰ টেষ্টিঙৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। অসমত কিন্তু ট্ৰাক আমি টেষ্ট কৰিব নোৱাৰোঁ, ট্ৰাক টেষ্ট কৰিলে অসমৰ ভিতৰত অদ্ভুত নাটনিৰ সৃষ্টি হ'ব। হুজাইদ সারি জুয়ারি গ্রেপ্তার, আইপিএল নামত চলাইছিল জুয়ার বেহা। গ্রেপ্তার আলম আহমেদ, আইজুল হক, নজমুল ইসলাম, রিয়াজউদ্দিন নামৰ আন এটা জুয়ারি গ্রেপ্তার, বরপুখুরী অঞ্চলের আইজুল হকর ঘরের পর গ্রেপ্তার। উদ্ধার কেবাটাও মোবাইল ফোন, নগদ ধন, নথিপত্র, অনলাইনের জড়িয়ে চলাইছিল জুয়ার বেহা। হুজাইদ সারি জুয়ারি গ্রেপ্তার করা হয়েছে আইপিএল নামত চলাইছিল জুয়ার বেহা। গ্রেপ্তার করা হয়েছে আলম আহমেদ, আইজুল হক, নজমুল ইসলামক। রিয়াজউদ্দিন নামৰ এটা জুয়ারীকো গ্রেপ্তার করা হয়েছে বরপুখুরী অঞ্চলের পর আইজুল হকর ঘরের পর গ্রেপ্তার করা হয়েছে আটাইকে। উদ্ধার করা হয়েছে কেবাটাও মোবাইল ফোন, নগদ ধন আর নথিপত্র, অনলাইনের জড়িয়ে চলাই আসছিল জুয়ার বেহা। দেশৰ নতুন মুখ্য ন্যায়াধীশৰ শপত গ্ৰহণ। মুখ্য ন্যায়াধীশ এন ভি ৰামানক শপত বাক্য পাঠ কৰালে ৰাষ্ট্ৰপতিয়ে। দেশৰ 48 সংখ্যক মুখ্য ন্যায়াধীশ এন ভি ৰামানা। ৰাষ্ট্ৰপতি ভৱনত শপত ললে এন ভি ৰামানাই। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে মুখ্য উপৰাষ্ট্ৰপতি ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দিল্লীত অক্সিজেন নাপায় পুনৰ 20 জন ৰোগীৰ মৃত্যু। দিল্লীৰ জয়পুৰ গোল্ডেন হাস্পতালত নিশা ঘটিত হ'ল এই ঘটনা। সন্ধিয়া 5 বজাত 3,600 লিটাৰ অক্সিজেন যোগান ধৰাৰ কথা আছিল, কিন্তু নিশা 12 বজাত মাত্ৰ 1,500 লিটাৰ অক্সিজেন যোগান ধৰিছিল। হাস্পতালখনত এতিয়াও 200 গৰাকী ৰোগীয়ে মৃত্যুৰে যুঁজি আছে। বৰ্তমান হাস্পতালখনত নাই অক্সিজেন।
বোকাখাট অসামরিক চিকিৎসালয়ের কোভিড কেয়ার সেন্টারের পর কোভিড পজিটিভ রোগীর পলায়ন। কাহিলি পথে পলায়ন করা রোগীজনের নাম হেমন্ত সরেন। নুমলীগড়ের কোভিড টেস্ট সেন্টারের পর আনিছিল রোগীজনক। চিকিৎসালয় কর্তৃপক্ষ আরক্ষীক দাখিল করেছে অভিযোগ। বোকাখাট অসামরিক চিকিৎসালয়ের কোভিড কেয়ার সেন্টারের পর কোভিড পজিটিভ রোগীর পলায়ন। কাহিলি পথে পলায়ন করা রোগীজনের নাম হেমন্ত সরেন। নুমলীগড়ের কোভিড টেস্ট সেন্টারের পর আনিছিল রোগীজনক। চিকিৎসালয় কর্তৃপক্ষ আরক্ষীক দাখিল করেছে অভিযোগ। করোনা পরিস্থিতির সুযোগ নলবলে ব্যবসায়িক সকিয়নি কামরূপ মহানগর উপায়ুক্তর। গুয়াহাটীত যাতে খাদ্যর কৃত্রিম নাটনি আর মূল্য বৃদ্ধি নহয় তার বাবে অধিক তৎপর হয়েছে জেলা প্রশাসন। ইতিমধ্যে ব্যবসায়ী সন্থার সঙ্গে আলোচনাত মিলিত হয়েছে উপায়ুক্তগী। আনহাতে কামরূপ মহানগরত এদিন হাজারর ঘরত করোনা আক্রান্ত হল বন্ধ হব শিক্ষানুষ্ঠান। ইতিমধ্যে শিক্ষা বিভাগের পর এই সন্দর্ভত জেলা প্রশাসনে লাভ করেছে জাননী। সমান্তরালক শিক্ষার্থীর অসুবিধা নোহাক ক্ষেত্রে আমি যাকালি আমি ব্যবসায়ী সন্থার আমি একটা বৈঠক অনুষ্ঠিত করেছিল, যতলে কিছু আমার তথ্য দিছে যে কিছু সামগ্রী সোর্সতে দাম বাড়িছে, দু একটা সামগ্রী সোর্সতে দাম বাড়িছে, গতি সেইখিন স্বাভাবিক দাম বাড়বই। তথাপিও আমি একটা আহ্বান করছো আর আমি ওয়ার্নিংও দিছো যে যাতে কোনো ধরনের নাটনি যাতে আর্টিফিশিয়াল যানে নাটনি যায় যাতে ক্রিয়েট নকরে আর দামটো যাতে অযথা মরাই নিদিয়ে, তার কারণে আমি একটা আহ্বান করেছিল। আমার এসিয়েন্স দিছে যে যিমানখিনি পর্যাপ্ত পরিমাণে যেখানে সামগ্রী ইতিমধ্যে আমার আছে কোনো নাটনি নহয়, গতি দাম বাড়ার কোনো চান্সেস স্কোপ নাই বলে জানাইছে। আর ইয়ার আফটারনুন এক্সপ্রেসের মৌসুমী বিদায় লিছো, ধন্যবাদ।